উদুলি মুদুলি সমগ্ৰ বৰদোৱা লোকাৰণ্য চৌদিশ বটদ্ৰৱা থানৰ দৌল যাত্ৰা মহোৎসৱৰ আজি গোসাই ফুৰোৱা উৎসৱ শিশুৰ পৰা বৃদ্ধলৈ সকলো আনন্দত আত্মহাৰা হৰিনামৰ ধ্বনিৰে দ্বিতীয় বৈকুণ্ঠলৈ ৰূপান্তৰ হৈছে মধ্য অসমৰ বটদ্ৰৱা গুৰুজনাই দেখুৱাই যোৱা মহান ঐতিহ্যক সৰুগত কৰি পৰম্পৰাগত ধৰ্মীয় সাংস্কৃতিক ৰীতি নীতিক মূল ভেটি হিচাপে লৈ প্ৰতিবছৰৰ দৰে এইবাৰো বটদ্ৰৱাত মহা আড়ম্বৰপূৰ্ণভাৱে দৌল যাত্ৰা মহোৎসৱ 13 মাৰ্চৰ পৰা 5 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হৈছে আজি এই কাৰ্যসূচীৰ তৃতীয় দিন তৃতীয় দিনটোতো লোকাৰণ্য হৈ পৰিছে বটদ্ৰৱা থান তৃতীয় দিনটোত থানৰ নিত্য নৈমিত্তিক চৈধ্য প্ৰসংগৰ উপৰিও উদযাপিত হয় দৌল উৎসৱৰ মূল আকৰ্ষণ গোসাই ফুৰোৱা উৎসৱ ক্ৰমাৎ যেন সলনি হৈ পৰিছে বটদ্ৰৱাৰ পৰিৱেশ গায়ন বায়নে গুৰুঘাট চাহিনী ধেমালি গাই ৰচক তালৰ বাইৰ হুয়া দেখো হয় এই সুন্দৰ নন্দের বালা শীৰ্ষক এই গীত গাই গাই সিংহাসনত বহুৱাই বংশীগোপাল গোসাইক কান্ধত লৈ ৰভাতলৰ পৰা উলিয়াই নিছে চৌদিশে ঢুলীয়া কালিয়া ছত্ৰ দণ্ড চক্ৰ ভেৰু কালি সুমুখ সংসৰ ধ্বনি সমান্তৰালকৈ আইসকলৰ জাউৰিয়ে জাউৰিয়ে বিয়ানাম আয়তী নামতিৰ লগতে বিভিন্ন জনগোষ্ঠীৰ বৰ্ণাঢ্য দৃষ্টিনন্দন সাংস্কৃতিক সমন্বয়ৰ সমাহাৰেৰে ফাকুগুৰি সিঁচি সিঁচি দৌল যাত্ৰা কৰিলে সকলোৱে চৌদিশ আবিৰৰ ৰঙেৰে ৰঙীন হৈ পৰিল ফাল্গু উৎসৱৰ আনন্দত মতলীয়া হৈ পৰিছে সকলো দৌল মন্দিৰত গোসাইক পূজা অৰ্চনা দি সাতপাক প্ৰদক্ষিণ কৰোৱাৰ লগতে বিভিন্ন প্ৰান্তৰ পৰা সমবেত হোৱা শত সহস্ৰ ভকত বৈষ্ণৱে ফাকু খেলি হৰিনামৰ অমৃত ৰসৰ মাজেৰে ৰং ধেমালি কৰি নৃত্য গীতত বিলীন হৈ এক আধ্যাত্মিক পৰিৱেশৰ সূচনা কৰিলে বটদ্ৰৱাত দিনৰ পৰাই যি ফাকু উৎসৱ আমাৰ বৰদোৱাত চলি আহিছে আৰু গুৰুজনে প্ৰথমে ইয়াতে প্ৰথম ফাকু উৎসৱ পালন কৰিছিলে আৰু সেই মৰ্মে যোৱা পৰহি গন্ধৰ দিনাখন মূল কীৰ্তন ঘৰৰ পৰা গোসাইক বাহিৰলৈ উলিয়াই অনা হৈছে আৰু যোৱাকালি পূৰ্ণিমা আছিলে পূৰ্ণিমাৰ উপলক্ষে গোসাঁই মূৰত ফাকুৱা দিয়া হৈছে শত সহস্ৰ ভকতবৃন্দৰ উপস্থিতিত তথা দুইখন সত্ৰৰ শত সহস্ৰ বাপসকল আইসকল আয়তীসকল সকলোৰে উপস্থিতিত আজি গোসাঁইক দুইখন সত্ৰৰ মাজেৰে দৌল মন্দিৰলৈ লৈ যোৱা হৈছে আৰু তাতে 7 বাৰ তেখেতক প্ৰদক্ষিণ কৰা হ'ব আৰু তাৰ পৰা দুইখন সত্ৰৰ সত্ৰাধিকাৰ গৃহত প্ৰৱেশ কৰিব আৰু তাৰ শেষত আমাৰ মূল কীৰ্তন ঘৰত আমি তেখেতক ৰখাই থোৱা হ'ব মুঠৰ ওপৰত ফাল্গু উৎসৱৰ আনন্দত মতলীয়া হৈছে সকলো ভাতৃত্ববোধৰ এই উৎসৱত আবিৰৰ ৰঙেৰে ৰঙীন হৈ পৰিছে শিশুৰ পৰা বৃদ্ধলৈ বটদ্ৰৱাৰ আকাশে বতাহে গুঞ্জৰিত হৈছে হৰিনামৰ ধ্বনি অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ বটদ্ৰৱা